নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ সংগীতা শইকীয়াৰ আন এটা ব্লগলৈ স্বাগতম জনাইছোঁ। আজি আকৌ আহিলোঁ নতুন এটা ব্লগলৈ। এতিয়া মই যাবলৈ ওলাইছোঁ বজাৰলৈ। বজাৰত যাম, এইটো বেগ এখন মাস্ক ল'লোঁ, লৈ যাবলৈ ওলাইছোঁ। ব্লগটো আৰম্ভ কৰোঁ, বজাৰত কি কিনো নিকিনো দেখুৱাম আৰু কিয়নো বজাৰ কৰিম তাৰ এটা অকেজন আছে। অকেজনৰ কাৰণে বজাৰ কৰিবলৈ যাম। অকেজনটো কি পিছত মই আপোনালোকৰ আগত ক'ম। এয়া আমাৰ চুমু ওলাইছে, চুমু ওলাই হৈ গ'ল। চুমুৱে লেপটপত কিবা এটা কৰি আছে, এইটো কৰি হ'লে চুমু যাব। এতিয়া মই বাহিৰলৈ ওলাই যাম। আমি এতিয়া আহিছোঁ, মাস্কখন লগাই লৈছোঁ। এতিয়া কাপোৰৰ দোকানলৈ সোমাই যাম, এতিয়া কাপোৰ অলপ কিনিম। আমি আহক, আমি কি কাপোৰ চাওঁ আমি এতিয়া কাপোৰ চাওঁ দাদাৰ কাৰণে হ'ব, কিন্তু ইমান লিখা লিখি নহ'ব, চিম্পলত হ'ব। কালাৰটো কালাৰ বহুত আছে, 15টামান কালাৰ আছে। দিয়া দেখো, এটা ভাইটিৰ কাৰণে কোনটো, এইটো ৰাখিম নাই তোৰ স্কুল চাব ৰাখোঁ। আপোনালৈ চাইছে নেকি এইটো? আপোনালৈ হয় নে নহয় আপুনি পিন্ধি চাই মজা লাগিছিলে। স্পৰ্টিংটো লগত ধুনীয়া লাগিলে, কালাৰটো অলপ মিল আছিলে। কাপোৰ কিনাৰ পাই হৈ গৈছে আৰু। গাড়ীখনত কোনফালে আছে গাড়ীখন? আৰু বেলেগ কেইটামান বজাৰ আছে, কৈ আহোঁ আমি।
No lo guardaré. গেলামানৰ বজাৰ কৰি আছো, গেলামানৰ দোকানত গেলামানৰ বজাৰ মই কিয় বজাৰ কৰিছোঁ পিছত জনাম বাৰু, গৈ ঘৰ পাই লওঁ পিছত জনাম। এতিয়া আমি গেলামানৰ দোকানত আছোঁ, কাপোৰ কিনা হৈ গ'ল আৰু ঠাইত সোমাম কাপোৰ কিনিবলৈ। এতিয়া গেলামানটো কিনি পেলাই তালৈ যাম। এয়া আমি আহি ঘৰ পালোহি। এতিয়া গা পা ধুই লওঁ, ধুই কৰি খানা বনাব লাগিব। আৰু এতিয়া বৰ্তমান 7টা বাজিছে, 7টাতে কাপোৰ কানি খুলি লওঁ। ভাগৰো লাগিছে বজাৰত ঘূৰি ফুৰা। মই কৈছিলোঁ কিহৰ কাৰণে বজাৰ কৰিছোঁ, সেইটো যোনদিনাখন অকেজনটো হ'ব মই আপোনালোকক জনাম সেইদিনাখন বজাৰ কিহৰ কাৰণে কৰিছিলোঁ। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি।
Thank you.